আজি 16 নৱেম্বৰ ৰাষ্ট্ৰীয় প্ৰেছ দিৱস। এই ৰাষ্ট্ৰীয় প্ৰেছ দিৱস উপলক্ষে লংকা প্ৰেছ ক্লাবৰ পৰা মোৰ নিচিনা এজন সাংবাদিকক চাইকেল উপহাৰ দিছে। সেইটো কাৰণে মোৰ মুখ মৰি গৈছে আজি আনন্দে। মোৰ মা নাই, এনেকুৱা আনন্দ লাগিছে আজি। মোৰ মা নাই যে কেনেকুৱা কম যে কি লাগিছে আজি মোৰ। মোৰ বহুত দুখীয়া ফেমিলিৰ মানুহ হয়, ইমানখিনি লংকা প্ৰেছ ক্লাবৰ পৰা মোক কৰিছে, মোক খুব ভাল লাগিছে। কেনেকুৱা আনন্দ লাগিছে প্ৰকাশ কৰাৰ বাহা নাই মোৰ তাত। ইমানখিনি কৈ মই সামৰিছোঁ আজি। প্ৰেছ দিৱস 16 নৱেম্বৰ আৰু সমগ্ৰ দেশতেই সাংবাদিকতাৰ যি স্বতন্ত্ৰ ৰক্ষা হকে যি প্ৰেছ কাউন্সিল অফ ইণ্ডিয়াই যি প্ৰেছ দিৱস উদযাপন কৰি আহিছে, আমি লংকা প্ৰেছ ক্লাবেও উদযাপন কৰিছোঁ। আৰু আমি ইয়াত আমাৰ এগৰাকী সতীৰ্থ বিপ্লৱজীৱ দেৱ, তেওঁ দৈনিক যুৱ সংঘত কাম কৰে। আজি প্ৰায় 1980 চনৰ পৰাই তেওঁ সংবাদ ক্ষেত্ৰৰ লগত জড়িত হৈ আছে আৰু তেওঁৰ আৰ্থিক অৱস্থা যথেষ্ট দুৰ্বল, তৎসত্ত্বেও তেওঁ সংবাদ ক্ষেত্ৰৰ জগতখনত তেওঁৰ পাৰদৰ্শিতাৰে যথেষ্ট সেৱা আগবঢ়াই আহিছে। আৰু আজিৰ এই প্ৰেছ দিৱসৰ শুভক্ষণত আমি যৎকিঞ্চিতভাৱে লংকা প্ৰেছ ক্লাবৰ পৰা তেখেতক আমি সম্বৰ্ধনা জনাইছোঁ। এখন মানপত্ৰ, এখন গামোচা দিয়াৰ লগতে তেওঁ এখন ভঙা চাইকেল লৈ পেলাই আচলতে তেওঁ নিজৰ কামবোৰ, নিউজ সংগ্ৰহবোৰ কৰি আহিছিলে। আৰু সেইটোৰ কথা আমি লক্ষ্য ৰাখি আমি প্ৰেছ ক্লাবৰ ফালৰ পৰা তেখেতক এখন আমি নতুন চেনেল বা নতুন আমি এখন চাইকেল আমি উপহাৰ দিছোঁ। আৰু চাইকেলখনে তেওঁক নিশ্চয় কিছু পৰিমাণে হ'লেও সহায় কৰিব। আৰু বহুত আমাৰ আশা আছিল আমি তেওঁক সহায় কৰাৰ, কিন্তু আমি সীমিত আমাৰ ক্ষমতা, আৰু সেই ক্ষমতা অনুযায়ী আমি তেখেতক এই সহায় কৰিবলৈ সহায় কৰিছোঁ। আমি এখন চাইকেল আৰু এখন সম্বৰ্ধনা পত্ৰ দি পেলাই আৰু আশা ৰাখিছোঁ তেওঁ কৰ্মৰাজিৰে লংকাৰ সংবাদ জগতলৈ তেখেতে আগৰ দৰে এতিয়াও তেওঁ অৰিহণা আগবঢ়াই যাব।